ये जो राष्ट्रीय स्वयंसेवक संघ और इसके इर्द गिर्द संघ परिवार है और जो बीजेपी की विचारधारा है, ये राष्ट्रवादी नहीं है, ये राष्ट्रद्रोही है। आरएसएस राष्ट्रद्रोही एगराकी ज्येष्ठ नेतार বিতর্কিত বিস্ফোরক মন্তব্য। এই মন্তব্যর পিছতেই প্রতিক্রিয়াত মুখর হয়েছে শাসকীয় বিজেপি। এতিয়া যদি কংগ্রেস হলে তেন কেস এটা ফাইল করে দিলে, আমি আর কেস এটা ফাইল নকরো, ইমানেই বিফল। দেওবাৰে ভাৰত জোড়ো যাত্ৰাৰ এক অনুষ্ঠানত গুৱাহাটী মহানগৰীত এই বিতৰ্কিত মন্তব্য কৰিছিল যোগেন্দ্ৰ যাদৱে। নাম লেকে কেতা ইয়ে জো ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ আৰু ইসকে ইৰ্দগিৰ্দ সংঘ পৰিবাৰ হে আৰু জো বিজেপি কি বিচাৰধাৰা হে, ইয়ে ৰাষ্ট্ৰবাদী নহী হে, ইয়ে ৰাষ্ট্ৰদ্ৰোহী, দেশদ্ৰোহী। প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কৈছে, আৰএছএছক যি সকলে নাজানে সেই সকলেহে আৰএছএছৰ বিষয়ে এনে মন্তব্য কৰে। যি সকলে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ সম্পৰ্কে নাজানে বা স্বয়ংসেৱক সংঘৰ লগত সম্পৰ্ক নাই, তেখেতসকলে এনেকুৱা ধৰণৰ কথা ক'ব পাৰে। শাখা কেনেকৈ চলে প্ৰথমতে চাই আহক, আৰু তাৰ পিছত সলনি হ'ব ধাৰণা। সমালোচনা ৰাজনৈতিকভাৱে ৰাজনৈতিক দলক কৰক, কিন্তু সংঘৰ নামত নিজৰ ঘৰ সংসাৰ এৰি সংঘৰ বাবে কাম কৰা লোকসকলক লৈ কেতিয়াও সমালোচনা কৰা উচিত নহয়। ইয়ে ৰাষ্ট্ৰবাদী নহী হে, ইয়ে ৰাষ্ট্ৰদ্ৰোহী, দেশদ্ৰোহী। সমালোচনা ৰাজনৈতিকভাৱে ভাৰতীয় জনতা পাৰ্টীক কৰক। ভাৰতীয় জনতা পাৰ্টী আমি ৰাজনীতি কৰা দল, গতিকে ৰাজনৈতিকভাৱে সমালোচনা কৰাটো কোনো আচৰিত হ'ব লগা নাই, কিন্তু এটা আদৰ্শৰ কাৰণে কাম কৰা যিসকল লোকে নিজৰ ঘৰ সংসাৰ সকলো ত্যাগ কৰি অকল ভাৰত মাতৃৰ কাৰণে কাম কৰে, নিজৰ ভাৰতবৰ্ষৰ সনাতনী সভ্যতা সংস্কৃতিৰ কাৰণে কাম কৰে, সেইসকল মানুহ সমালোচনা কৰাৰ আগতে এবাৰ তেখেতসকলৰ গোটেই ব্যৱস্থাটো জানি ল'ব লাগে। আৰু মই তেখেতসকলক এটাই আহ্বান জনাম যে ঘৰৰ ওচৰৰ শাখালৈকে যাওক, কেতিয়াবা ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ওপৰত লিখা দুই এখন কিতাপ পঢ়ক, তেতিয়া তেওঁলোকে অনুমান কৰিব পাৰিব যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ কি। আৰএছএছে ভাৰত মাতাৰ কাৰণে কাম কৰে। যিসকল লোক সংঘৰ সৈতে জড়িত তেওঁলোকে নিজৰ ঘৰ সংসাৰ ত্যাগ কৰি সংঘৰ বাবে কাম কৰে, গতিকে সেই লোকসকলক ৰাজনৈতিকভাৱে কেতিয়াও সমালোচনা নকৰিব বুলি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই সকিয়াই দিছে। কেতিয়াবা ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ওপৰত লিখা দুই এখন কিতাপ পঢ়ক, তেতিয়া তেওঁলোকে অনুমান কৰিব পাৰিব যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ কি। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ আৰু ইসকে ইৰ্দ গিৰ্দ সংঘ পৰিবাৰ হে আৰু জো বিজেপি কি বিচাৰধাৰা হে, ইয়ে ৰাষ্ট্ৰবাদী নহী হে, ইয়ে ৰাষ্ট্ৰদ্ৰোহী, দেশদ্ৰোহী।